Good morning guys, welcome back to our channel. So as a vlog to moi start kori aso because by mu thik se gali paise gali. She was like to eko nokora moi kori aso to eko nokora pisphale thiyo hoy sai thago vlog as start koribo lagibo toy. So that is why as moi vlog start kori aso. I don't know bhal hoise na janor but still under their pressure I have to start the vlog today. And here মই মাত্ৰ উঠিলোঁ উঠি পেলাই কি ক'ম আৰু এইমাত্ৰ উঠিলোঁ উঠি পেলাই গম পালোঁ যে আজি আমাৰ কালি ঠিক কৰা এচিটো আকৌ বেয়া হ'ল ঠিক আছে চ' যি কালি অলপ ৰিলিফত আছিলোঁ যে মানে ভাল হৈছে গৰমত অলপ শান্তি থাকিব পাৰিম সেইটোও বেয়া হৈ গ'ল আকৌ নাজানো কিবা হ'ল তো এচি ফিট কৰা মানুহ আহিছে এণ্ড এতিয়ালৈকে মই গা পা একো ধোৱা নাই যেনেকৈ আছিলোঁ তেনেকৈ আছোঁ নাইটি পিন্ধি আছোঁ বাইদেউৰ চ' সেই আৰু আই উইল শ্ব' ইউ দ্য নাজাৰা বেক কেমেৰা কেনেকৈ কৰে বেক কেমেৰা কৰিবই পৰা নাইচোন বা সুধিব লাগিব বেক কেমেৰা কেনেকৈ কৰে নাই মানে জানো বাট মে বি ব্লগটো ষ্টপ কৰি পেলাই কৰিব লাগিব জাষ্ট प्रॉब्लम है ना स्टेबलाइजर लगाने से हो जाएगा ना ठीक মোনো সে হাই हाय আজি ব্লগটো আমাৰ এখেতে আৰম্ভ গালি খাই খাই আজি মই ষ্টাৰ্ট কৰিছোঁ আজি আমাৰ একো বিশেষ কণ্টেণ্ট নাই কাৰণে আমাক আমিয়ে দেখাই আছোঁ বাৰ বাৰ সেই আৰু কি ক'ম গৰম কেনেকুৱা পৰিছে ডেঞ্জাৰ গৰম ডেঞ্জাৰ আৰু মই ন এতিয়ালৈকে গা পা একো ধোৱা নাই যেনেকুৱা আছিলোঁ তেনেকৈ আছোঁ মাৰ নাইটি পিন্ধি পেলাই গা পা ধুই আপোনালোকক ফ্ৰেছ হৈ পেলাই ধুনীয়া হৈ পেলাই আহি পেলাই দেখাব লাগিব তেতিয়ালৈকে ইউ টক টু দেম হে গাইজ গুড মৰ্ণিং তো আজি ৰাতিপুৱা ব্লগটো আৰম্ভ কৰিছিলে মোৰ ভণ্টি তাই চাহ পানী খাই পিনি গৈছে ফ্ৰেছ হ'বলৈ আৰু ৱেডাৰটো বাহিৰত ইমান ধুনীয়া কৰিছে সেইকাৰণে ভাবিলোঁ আপোনালোকক দেখুৱাই দিওঁ চাওক না ফাইনেলি অকণমান যে ঠাণ্ডা পৰিছে আৰু গাইজ মই এতিয়া গা ধুই আহি গ'লোঁ আৰু বাৰ গা বেয়া আজি তো তাই ইমান ওলোৱা নাই বাৰু এণ্ড কি ক'বা আৰু বহুত গৰম বাট আজি ৱেডাৰটো ঠিকে আছে বাৰু এণ্ড মই গা পা ধুই পেলাই বাইদেউৰ কাপোৰ পিন্ধি আছোঁ আই ন আই এম লুকিং লাইক এ আণ্টি বাট উপায় নাই বেলেগ কাপোৰ নাই আৰু হা অ'কে চ' লাঞ্চ বনাই আছে হোৱা নাই আমাৰ কোনেও লাঞ্চ কৰা নাই মই উঠাতে লেট হৈ গ'ল এণ্ড ব্ৰেকফাষ্ট অলপ আগতে কৰিলোঁ ইহঁতে কি কৰে মজা কৰি আছে মোৰ ভ্লগিঙৰ আই ন' মই ইমান ভাল ভ্লগাৰ নহয় বাট আই এম ট্ৰাই কৰি আছোঁ আৰু মই জানো চাউণ্ডটো ভাল নাহিব বিকজ আমি জাষ্ট ষ্টাৰ্ট কৰিছোঁ ভ্লগিং এণ্ড আমাৰ লগত মাইক চাইক একো নাই এণ্ড যদি ভালকৈ কৰিব লাগে চাউণ্ডটো ভালকৈ আহিবৰ কাৰণে আমি ফেনখন অফ কৰিব লাগিব যোনটো পচিবল নহয় সেইটো কাৰণে আমি এনেকৈ কৰি আছোঁ প্লিজ কেইদিনমান এডজাষ্ট কৰক যদি ভালকৈ চেনেলটো চলে কেমেৰা মাইক চব লৈ আহিম আপোনালোকৰ কাৰণে জাষ্ট ছাপৰ্ট কৰি দিয়ক আৰু সেইটো অ'কে গাইজ হিজ নেম ইজ 23 আমি তাক মৰমতে নিব্বা বুলি মাতোঁ বিকজ হি ইজ এনি টাইম ইন টু হিজ গাৰ্লফ্ৰেণ্ড এতিয়াও ভিডিঅ' কলত কথা পাতি আছে এখেত হ'ল 23 এণ্ড এয়া ভাত চাত খাই পেলাই বাচন ধোৱা ধুই চলি আছে ইয়াতে এণ্ড লেটেৰেজনী এতিয়ালৈকে গা ধোৱা নাই কেনা বিলিভ এতিয়া কিমান টাইমত বেয়া দেখা হৈছে গা নুধুলে অভিয়াছলি মানুহ বেয়া দেখিবই এণ্ড যোৱাকালি গা নোধোৱা নহয় কাৰণ মানে মই ৰাতিপুৱাই ভাবিছিলোঁ মই গা ধুম উঠি পিনে
কিন্তু মানে মোৰ মনটো নগ'ল তাৰপিছত আৰু অলপ অলপ আৰু এইখিনি চাওক না ছাপৰি এইবোৰ কি তাই কৰি দিছে গাইজ মোৰ ছাপৰি লাগি মানে ৰঙা কৰি দিছিলে ব্লিচ লগাই দিছিলে এতিয়া ৰঙা ৰংটো গুচি গ'ল এতিয়া ব্লিচৰ ৰংটো থাকি গ'ল চুলিখিনি খুৰাই দিম নে নাই একদম ছাপৰি নিব্বি লাগি আছে গাইজ একেবাৰে ছাপৰি বাই গাইজ অ'কে আমি অলপ পিছত দেখা দেখি কৰিম এতিয়া অলপ চিল মাৰোঁ ঠিক আছে গাইজ মই এতিয়া গা পা ধুই পেলাই ফ্ৰেছ হৈ আহিলোঁ এণ্ড ফ্ৰেছ হৈ পেলাই এতিয়া চাওক মই কি পিন্ধি আছোঁ মোৰ বাৰ কাপোৰ আই ন' আই এম লুকিং লাইক আণ্টি বাট উপায় নাই ইয়াতে কাপোৰ নাই একদম মোৰ ৰুমতহে গোটেই কাপোৰ থৈ আহিছোঁ এণ্ড আমাৰ প্লেন আছিল এদিন থকা বাট থাকিলোঁ চাগে 2-3 দিনমান হ'লে ইয়াতে আহিলে এইটোৱে প্ৰব্লেম আহিলে মানে যাব ইচ্ছা নাযায় গোটেইবোৰ থাকোঁ ন কাজিনছবোৰ চব ভাল লাগে আৰু তেনেকৈ তো আজি ৱেডাৰটো ধুনীয়া হৈ আছে ব্লগিং কৰিবৰ কাৰণে ভালকৈ গাটো ধুই ল'লোঁ এণ্ড গা চা ধুই পেলাই ৱেডাৰ কা মজা লৈ আছোঁ জাষ্ট লুক এট দ্য ভিউ লুক এট দ্য ৱেডাৰ ইমান ধুনীয়া মানে এণ্ড এইখিনি কি ঠাই আপোনালোকে ক'বচোন কমেণ্ট কৰি পেলাই যদি চিনি পাইছে আৰু আপোনালোকে ভাত পানী খালে নাই কমেণ্ট কৰি জনাব অঁ ব্লগটোতো ৰাতি আপলোড কৰিম তেতিয়ালৈকে আপোনালোকে ডিনাৰ লাঞ্চ চব কৰি দিব আৰু আই এম নট এ গুড ব্লগাৰ বাট ট্ৰাই কৰি আছোঁ আৰু যিহেতু নতুন চেনেল ন মই অলপ কেমেৰা চাই নহয় বাট ষ্টিল মানে অকণমান মানে লাজ কৰোঁ আৰু ইমান বেছি মানে আউটস্পকেন নহয় আমাৰ বাৰ নিচিনা বা মানে পূৰা কিবা কৰি পেলাই কি বুলি কয় আপোনালোকৰ ভালকৈ তাই ভ্লগিং কৰিব পাৰে বাট মই ট্ৰাই কৰি আছোঁ আই ন' মাজে মাজে অলপ চলপ ইফাল হৈ যায় বিকজ মই মানে ইমান এটা কথা কোৱাত ভাল নহয় এণ্ড লিখিত যে মই একদম ক'ব নোৱাৰোঁ বহুত ট্ৰাই কৰি বাট পিছলৈকে গম পাব আৰু মই যেনেকৈ কথা পাতোঁ যি কৰোঁ মানে এক্সট্ৰভাৰ্টে হয় বাট লাইক অলপমান টাইম লাগে ন এডজাষ্ট হওঁতে সেয়াই আৰু চ' আপোনালোকে কোনে আমাৰ ব্লগ চাই ভাল পাইছে প্লিজ কমেণ্ট কৰি জনাব তো এয়া আবেলি হ'ল আমি চাহ খাব বহিলোঁ মই মা দেউতা বা ভণ্টি গোটেইকেইটা এয়া আমি বহি চাহ খাই লেকচাৰ মাৰি আছিলোঁ এইকাৰণে মই ভইচ অভাৰ দিলোঁ এয়া দেউতা আনিছিলে বৰা কিবাকিবি সেয়াৰে চাহ খাই আছোঁ আৰু আমি क्या बन रहा है চিকেন আচ্ছা ইয়াতে কি দিছা আদা নহৰু পিঁয়াজ কেঁচা জলকীয়া বিলাহী এইখিনি কি কৰিব লাগিব ফ্ৰাই কৰিব লাগিব ফ্ৰাই কৰি আচ্ছা মিক্সিত দি দিম আৰু অ'কে কিটো মানে বাটাৰ চিকেন চিলি চিকেন কি হ'ব চিলি চিকেন বনাম চিলি চিকেন অ'কে চিলি চিকেনত কেপচিকাম নাইচোন এইটো কেপচিকাম দিয়াকৈ এইটো বনাম আৰু আচ্ছা ঠিক আছে তো এইখিনি চিকেন যোনখিনি আজি আমাৰ মায়ে বনাই আছে কিবা চিকেন নাজানো চিলি চিকেন ন এইখিনি মেৰিনেট কৰিছে মেৰিনেট কৰিবৰ কাৰণে কি দিছা ইয়াত মা ৰেড চিলি পাউডাৰ হালধি অকণমান মছলা মানে পেকেট মছলা আৰু চিকেন মছলা মিট মছলা জিৰা পাউডাৰ ধনিয়া পাউডাৰ নিমখ আৰু অকণমান নেমু চেপি দিছে নেমু চেপি দি পিনে এইখিনি মেৰিনেট হ'ব দিছে আৰু ইয়াতে এইখিনি আছে আদা নহৰু পিঁয়াজ বিলাহী এইখিনি মায়ে অকণমান ফ্ৰাই কৰি লৈছে ফ্ৰাই কৰি লৈ পিনে ইয়াতে এতিয়া মিক্সাৰ গ্ৰাইণ্ডাৰত এইখিনি মিক্সাৰ গ্ৰাইণ্ডাৰত কি দিছা গাখীৰ দিছা দৈ ইয়াতে দৈ দিছে দৈখিনিৰ লগত এইখিনি মানে এয়া পিঁয়াজ জলকীয়া আদা নহৰু এইখিনি ইয়াৰ লগত গ্ৰাইণ্ডিং কৰি দিব গ্ৰাইণ্ডিং কৰি পিনি তাৰপিছত ইয়াতে কেৰাহীটোত দিয়াতে বৰ্তমান হৈ আছে যে কেৰাহীটোত দিলে তেল গৰম তেল অকণমান বেছিকৈ দিছে কাৰণ মাংস বেছিকৈ আছে 2 কিলো মাংস আছে সেইকাৰণে তেলৰ পৰিমাণটো বেছি হৈছে আৰু এই মেৰিনেট কৰি থৈ দিয়া চিকেনখিনি এতিয়া মায়ে ভাজিব অকল বাকী একো নিদিয়ে মছলা চছলাটো অলৰেডি দিয়াই আছিলে এইখিনি জাষ্ট এতিয়া যেনেকৈ মাছ ফ্ৰাই কৰে ন তেনেকৈ ফ্ৰাই কৰিব এতিয়া গৰম তেলত ফ্ৰাই কৰা হোৱাৰ পিছত আই গেছ মায়ে যোনখিনি মেৰিনেশ্যন যোনখিনি মায়ে ভাজি থৈছিলে আদা নহৰু পিঁয়াজ সেইখিনি দিব তো সেইখিনি কেতিয়া দিবি অঁ এইখিনি ভাজা ফ্ৰাই কৰা হোৱাৰ পিছত সেইখিনি দিব এয়া এইখিনি আমাৰ গোটেইখিনি চিকেন এনেকৈ মায়ে ভাজি পিনে থৈ দিলে এইখিনি ভজা হৈ গ'ল তাৰপিছত এইখিনি তেলখিনিত গৰম তেলখিনিত কি দিলি মা এই গ্ৰাইণ্ড কৰি লোৱা
পেষ্টখিনি য'ত আছিলে য'ত গ্ৰাইণ্ড কৰি থোৱাত আছিলে আপোনাৰ পিঁয়াজ নহৰু জলকীয়া সেইখিনি গ্ৰাইণ্ড কৰি পিনে হালধি চব আৰু হালধি গোটেইখিনি মানে হালধি আৰু বাকী যোনখিনি মছলা যেনেকৈ মিট মছলা গৰম মছলা জিৰা পাউডাৰ আৰু অকণমান চেনি দি পিনে এইটো ঠিক কাৰী এটা মানে বনাব এতিয়া ফ্ৰাই কৰি আছে তো অকণমান ফ্ৰাই হোৱাৰ পিছত পিঁয়াজখিনি দিবি চাগে এইখিনি অকণমান ফ্ৰাই হোৱাৰ পিছত দিব সেই ভাজি থোৱা মাংসখিনি দিব আৰু ইয়াতে মানে এই ঠিক কাৰীটো যেতিয়া মানে ফ্ৰাই কৰিবৰ কাৰণে যেতিয়া আপুনি গোটেইখিনি মিক্সাৰ গ্ৰাইণ্ডাৰৰ পৰা উলিয়াই দিব দিয়াৰ পিছত অকণমান ফ্ৰাই হোৱাৰ পিছত টমেটো কেটচাপ অকণমান যিকোনো আপুনি ইউজ কৰিব পাৰে কেটচাপ আৰু অকণমান তাতে দি দিব চেনিও অকণমান দিব তেতিয়া মানে কালাৰটোও ভাল আহে ফ্লেভাৰটোও ভাল আহে সেইখিনি ফ্ৰাই কৰা হোৱাৰ পিছত ইয়াতে আহিব চিকেনখিনি যেতিয়া কাৰীটোত মানে ভালকৈ গোটেইখিনি মিক্স হৈ যাব তাৰ পিছৰ ষ্টেপটো থাকিব তাতে পিঁয়াজখিনি দিয়া হ'ব তো এয়া মায়ে সেইখিনি কাৰীখিনিত যোনখিনি ফ্ৰাই কৰি আছিলে সেইখিনিত মায়ে চিকেনখিনি দি দিলে চিকেনখিনি দি পিনে ফ্ৰাই কৰিলে আৰু তাৰপিছত দিলে পিঁয়াজখিনি কাটি থোৱা পিঁয়াজখিনি এয়া চাওক চিকেনৰ কালাৰ এয়া তো আমাৰ চিকেন অলমষ্ট ৰেডি আৰু এতিয়া আৰু এয়া দালি চাইডত দালি বনি আছে দালিটোৰ আৰু কি ৰেচিপি শ্বেয়াৰ কৰিম সেইকাৰণে চিকেনটোৰে চাওক এয়া চাওক কি পাৰফেক্ট কালাৰ হৈছে খাব মন গৈছে কিন্তু আমি এতিয়া ৰাতিহে খাম এইখিনি এয়া আছিলে আমাৰ চিম্পল ৰেচিপি আৰু এয়া মই ৰাতিৰ সাজ খাব লৈছোঁ মা বনোৱা মাংস দালি ভাত আমাক খাই লৈ লগ পাই আছোঁ দেই তো গাইজ এতিয়া আমি দুটাই গা পা ধুই ফ্ৰেছ হৈ গ'লোঁ এই লেতেৰিজনে এইমাত্ৰ গা ধুলে এইমাত্ৰ গা ধুলোঁ মানে মই আজি ৰাতিপুৱাৰ পৰা একদম দাঁতৰ বিষত মুখে মেলিব পৰা নাই আজি সেইকাৰণে মই ব্লগত অহা নাই ইমান বেছি দাঁতৰ বিষ দুই পিনে মোৰ এনেই মুখখন ইমান ফুলা তাতে আৰু দাঁতৰ বিষতে আকৌ ফুলি গৈছে মানে সেইকাৰণে আজি মই ইমান বেছি ব্লগত ওলোৱা নাই কিন্তু আপোনালোকক যিহেতু কথা দিছোঁ আমি ডেইলি ব্লগছ দিম সেইকাৰণে মই তাইৰখিনিও আজি ময়ে কৰি দিছোঁ যিমান পাৰোঁ আজি 90% মোৰ তাতে হৈছে আৰু ময়ে কৰিছোঁ গালিও পাৰি থাকে তই একো নকৰ তই একো নহয় আপোনালোকক কণ্টেণ্ট দিম বুলি ভাবিছোঁ ন এতিয়া ডেইলি ব্লগ কৰিম বুলি ভাবিছোঁ যেতিয়া এটা ইনএক্টিভ হ'লে এটাতো এক্টিভ হ'বই লাগিব বিকজ চেনেলটো আমাৰ দুটাৰে হয় এনেকুৱা নহয় যে ইটছ মাই চেনেল ইটছ আৱাৰ চেনেল চ' মই আৰু বেচিকেলি মানে এডিটটো ময়ে কৰি আছোঁ বাৰু কাৰণ এই ইমান নাজানে কিন্তু তথাপিও আৰু আজি মোৰ ইমান বেছি দাঁতৰ বিষ তাইক কৈ ব্লগ ষ্টাৰ্ট কৰ তেনেকৈ ব্লগ কৰাইছোঁ আজি সেইকাৰণে বেছি মোক দেখা নাপাব আপোনালোকে দেখা পোৱাও নাই ব্লগত কিন্তু মানে সেই আৰু দাঁতৰ বিষৰ কাৰণে মই জাষ্ট তাইক ক'লোঁ কি যিয়ে নহওক আজি ব্লগটো এণ্ড কৰিবৰ কাৰণে আহি যায় সেইকাৰণে আহি গ'ল তাই পূৰা অলপ সাজি কাচি ল'ল সাজি কাচি নহয় গা ধোৱা নাছিলোঁ দিনটো লেতেৰি হৈ আছিলোঁ এতিয়া গা পা ধুলোঁ অকণমান মই অকণমান আজি অকণমান স্কিন ট্ৰিটমেণ্ট কৰিছোঁ ট্ৰিটমেণ্ট নহয় আৰু স্কিন কেয়াৰ কৰিছোঁ আৰু আমি দুটাই নাইটি কোম্পানী দেখক কাৰণ বাহঁতৰ তাত আছোঁ গাইজ এতিয়া বাহঁতৰ তাত বাৰ একো পিন্ধিবলৈ তেনেকুৱা একো কাপোৰ নাই নাইটিৰ বাহিৰে চ' নাইটিয়ে পিন্ধিব লগা হৈছে আপোনালোকে নাভাবিব আৰু আমি কি কয় বুঢ়ী মাইকী বুলি তেনেকুৱা নহয় আমি নাইটি পিন্ধি আছোঁ ডেট ইজ ৱাই আমাক লাগিছে চাগে অলপ এজেড টাইপ সেয়াই আৰু কথাটো 16 and 17 নাই তেনেকুৱা নহয় আই এম 20 and she is 26 বাট দেখা নালাগে ন বাট এইটো হয় দেখাত কাক ডাঙৰ যেন লাগে কাক সৰু যেন লাগে জনাবচোন আৰু বাকী আপোনালোকৰ আমাৰ ভিডিঅ'ছবোৰ চাই কেনেকুৱা লাগি আছে জনাব যিহেতু আমাৰ নতুন চেনেল আমি আৰু এনেকুৱা নহয় আৰু এটা কথা কওঁ আমাৰ চেনেলটো আমি ব্লগিঙো কৰিম লাইফষ্টাইলো দেখুৱাম কিন্তু এনেকুৱা নহয় যে আমাৰ বহুত ইণ্টাৰেষ্টিং ডেইলি কিবা নহ'লে কিবা হৈ থাকিব ইমান ইণ্টাৰেষ্টিং আমাৰ ডেইলি একো নহয় যেতিয়া যি হয় আপোনালোকক নিশ্চয় দেখুৱাম এতিয়া আজিৰ দিনটো আমি একো কৰা নাই মানে মায়ে চিকেন বনাই আৰু আমাৰ ব্লগ ইমান হাইফাইও নাপাব যিহেতু নতুনকৈ ষ্টাৰ্ট কৰিছোঁ আপোনালোকে ভগৱানৰ কৃপাত অলপমান আমাক ছাপোৰ্ট কৰক তাৰপিছত আমি লাহে লাহে আপোনালোকক ভাল কণ্টেণ্ট দিব ট্ৰাই কৰি থাকিম তো সেইটোৱে আৰু আমাৰ ক'ব লগা আছিল আৰু এনেকৈ ডেইলি যে আপোনালোকে কিবা মানে সদায় ইণ্টাৰেষ্টিং কিবা হ'ব তেনেকুৱা নহয় ডেইলি ব্লগছ দিম ফুৰিব গ'লে নিশ্চয় দেখুৱাম কাৰণ এতিয়া আমি এটা ফেমিলি হৈ গৈছোঁ আপোনালোকে আমি চ' আমাৰ লাইফত যি হয় ভাল বেয়া গোটেই দেখাম মানে এনেকুৱা নহয় যে অকল ভালটোৱে দেখাম বেয়াটো নেদেখাওঁ তেনেকুৱা নহয় চব দেখাম আৰু আমাৰ পূৰা ৰ' কণ্টেণ্ট হ'ব
আমাৰ কণ্টেণ্ট এনেও ৰ হয় গম পাইছে চাগে আমি মানে ইমান একো ফিল্টাৰ লগাই কথা নাপাতো মানে উই ডোন্ট পুট ফিল্টাৰ্ছ ইন আৱাৰ মাউথ আমি ৰ হয় যিমান যি পাৰোঁ ৰ কণ্টেণ্ট দিম আপোনালোকে ছাপোৰ্ট কৰি থাকিব লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু আগুৱাই লৈ যাওক আৰু আমাকো সেয়াই আৰু দিয়ক বাকী আজি ৰাতি হ'ল আজি ব্লগটো আমি ইয়াতে এৰিছোঁ কালি আপোনালোকক আৰু এটা নতুন ভিডিঅ'ৰ থ্ৰুৰে লগ পাম তেতিয়ালৈকে বাই বাই কিউটিজ টেক কেয়াৰ গুড নাইট আই লাভ ইউ